নমস্কাৰ নৱজীৱিকা ইউটিউব সকলক স্বাগতম জনাইছোঁ। আশা সকলো ভালেই আছে। আজি মোৰ উপৰাজাৰী উপাজন হিচাপে সৰুকৈ ঘৰতে অকণমান আয়োজন কৰিছোঁ। বন্ধু বাৰু কেইজনমান আহিছে আৰু বৈ সংগত থাকি গ'ল, বিশেষ অসুবিধাৰ কাৰণে ইমান ডাঙৰকৈ বা পাতিব পৰা নাই, সেইকাৰণে সৰুকৈ পাতিছোঁ। কৈছোঁ সম্পূৰ্ণ ভিডিঅ' দেখাম, ভিডিঅ'টো শেষলৈকে চাই থাকিব। তাকে লগৰ বন্ধু কেইজনমান আহিছে, সকলোকে মাতিব পৰা নাই, তাকে কেইজনমান আহিছে দেখুৱাইছো। প্ৰাঞ্জল কি কবা, ধন্যবাদ জনাইছো। বিকাশ তিতিবুই আহিছে, বৰকুণ বতৰ তেওঁলোকে আহিছে, ধন্যবাদ জনাইছো। ভালে থাকক আৰু। তাকে ধন্যবাদ জনাইছো। আমাৰ নিত্য পৰিচালক হিমাংশু, তেখেতক চিনাকি কৰি দিয়া দৰকাৰ নাই, চবেই চিনি পায়। কেনেকুৱা লাগিছে কোৱা? ভাল লাগিছে, ভাল লাগিছে। তোমাৰ আহিবলগীয়া দিনবিলাক সুখ হওক। সকলোকে ধন্যবাদ জনাইছো এই মোৰ বিশেষ সময়ত আহি সকলোকে মোৰ উপজাতি উদযাপন কৰিছেহি। সকলোৱে হয়তো হাতত সময় থাকে, তেওঁ আহিছে, সেইকাৰণে ধন্যবাদ জনাইছো। এনেকে আগলৈকো যাতে আশীৰ্বাদ কৰি যায়, এনেকে সকলোৱে মৰম এনেকে থাকক, সকলোৱে আশীৰ্বাদ কৰিব যে আগন্তুক দিনবোৰ ভাল হওক। ভিডিঅ'টো ইমানেই বেছি দীঘল কৰা নাই, ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ। ধন্যবাদ।